আমার নামটো কোয়া কোন স্কুলত পঢ়ি আছা কই দিয়া হ্যাঁ স্কুল কা নাম হ্যাঁ হ্যাঁ মই শর্ট গো প্লে কই আছো তোমাক তো শুভকামনা জানাইছো সকলকে তেখেতলৈ আৰু তেখেতৰ পেৰেন্টছৰ কাৰণে এই গৰাকীৰ কাৰণে কিন্তু এটা হাত চাপৰি হ'ব লাগে আৰু ডাঙৰকে হ'ব লাগে উৎসাহ আৰু উদগনিয়ে মানুহৰ জীৱনটো সুচাৰুৰূপে পৰিচালিত কৰিবৰ পৰা সদায় আমাক আচলতে সহায় কৰে আমাৰ মনোবল বঢ়ায় গতিকে তেখেতলৈ মোৰ ফালৰ পৰা বহুত বহুত শুভেচ্ছা বহুত বহুত মৰম দেই আহা আৰু নমস্কাৰ মোৰ নাম বৰেণ্যা বৰা আজি মই সাজপাৰ পজি জুকীয়াটোত মই আজি টাই আহোম ড্ৰেছ পিন্ধিছোঁ ধন্যবাদ এয়া ক্ৰমিক সংখ্যা দুই শুভসন্ধিয়া সকলোলৈ মোৰ নাম ৰুণা ডেকা মই সপ্তম শ্ৰেণীত পঢ়োঁ আজিৰ এই মঞ্চলত মই বিহুৰ সাজপাৰ পৰিধান কৰিছোঁ ধন্যবাদ ধন্যবাদ এয়া ক্ৰমিক সংখ্যা তিনি নমস্কাৰ শুভ সন্ধিয়া সন্মানীয় বিচাৰক মণ্ডলী
আৰু ইয়াত উপস্থিত থকা সমূহ ৰাইজক মই স্বাগতম জনাইছোঁ। মোৰ নাম শ্ৰীমতী আশিকা শইকীয়া, মই উখাপুৰৰ জীয়ৰী। মোৰ অভিৰুচি বুলি ক'বলৈ গ'লে বহুতো আছে, তাৰ মাজতে মই নাচি ভাল পাওঁ আৰু গান গাই খুবেই ভাল পাওঁ। আজি মই নাচনীৰ সাজযোৰ পৰিধান কৰি আহিছোঁ। ধন্যবাদ, জয় আই অসম। ধন্যবাদ। এয়া ক্ৰমিক সংখ্যা চাৰি। নমস্কাৰ সন্মানীয় বিচাৰক মণ্ডলীসকল আৰু উপস্থিত থকা সন্মানীয় দৰ্শকবৃন্দসকল, মই সকলোকে ৰঙালী বিহুৰ শুভেচ্ছা জনাইছোঁ। মোৰ নাম শ্ৰীমতী এঞ্জেলিনা গগৈ, মোৰ ঘৰ হৈছে নামৰূপ, মোৰ হবি হৈছে নৃত্য কৰা আৰু সৌন্দৰ্য চৰ্চা কৰা। ধন্যবাদ, জয় আই অসম। ধন্যবাদ। এয়া প্ৰতিযোগী সংখ্যা পাঁচ। নমস্কাৰ সকলোকে ৰঙালী বিহুৰ শুভেচ্ছা জনাইছোঁ। মোৰ নাম লিয়নৰা শইকীয়া, মই সপ্তম শ্ৰেণীত পঢ়োঁ। আজি সাজপাৰ প্ৰতিযোগিতাত বিহু সাজপাৰ পৰিধান কৰি আহিছোঁ। ধন্যবাদ। এয়া আমাৰ সন্মুখত প্ৰতিযোগী সংখ্যা নম্বৰ ছয়। নমস্কাৰ মোৰ নাম হয় শ্ৰীমতী তনয়া আৰন্ধৰা, মই ক্লাছ ফ'ৰত পঢ়োঁ, মই নিপক বকলনীত থাকোঁ। ধন্যবাদ। ধন্যবাদ। এয়া আমাৰ ওচৰত প্ৰতিযোগী সংখ্যা সাত। Hello, my name is Pahi Bogahan. I read in KV Dulia Jan. My name is Pahi Bogahan. I study in class 5D. Thank you. এয়া হৈছে আমাৰ প্ৰতিযোগী সংখ্যা আঠ। নমস্কাৰ মোৰ নাম ভায়লিনা ডেকা, মই ক্লাছ ছিক্সত পঢ়োঁ। মই আজি বিহু নাচনীৰ সাজ পৰিধান কৰি আহিছোঁ। ধন্যবাদ। ধন্যবাদ। তোমালোকে যে কৈছা কথাখিনি, তোমালোকৰ পৰিচয়টোহে তাত লোৱা হৈছে দেই। তোমালোকৰ চিনাকিটোহে, তোমালোকে কি কৈছা, কেনেকুৱা ধৰণে কৈছা, তাৰ ওপৰত কিন্তু ইয়াত মাৰ্কছ কোনো ধৰণৰ তেওঁ ৰখা নাই। কাৰণ কিয়, সাজ পোছাকৰ ওপৰতহে মাৰ্কছটো ৰখা হৈছে তোমালোকৰ। গতিকে ভয় কৰিব লগা একো নাই। আৰু সকলোকে কৈছোঁ, ময়ো ভয় কৰিছিলোঁ দেই, একদম সৰু কথা এটা চবকে কৈছোঁ তোমালোকক, নিজৰ দাদা বুলি। যেতিয়া মঞ্চ এখনত থিয় হৈ থাকিবা, সদায় মঞ্চখনৰ একদম শেষৰ কৰ্ণাৰটোলৈ চাবলৈ চেষ্টা কৰিবা, তেতিয়া ভয় নালাগে। আৰু এটা বস্তু মনত ৰাখিবা, মই কি কৰিবলৈ আহিছোঁ, কোনোবাই হাঁহিছে, কোনোবাই কিবা কৈছে, এনেকুৱা অজস্ৰ মানুহ পাবা পৃথিৱীত। চবে ফূৰ্তি কৰিবলৈ আহে, আমি কাম কৰিবলৈ আহিছোঁ, তুমি কাম কৰিবলৈ আহিছা, মই কাম কৰিবলৈ আহিছোঁ। গতিকে আমি যেতিয়া মঞ্চখনত উঠিম, আমি নিজৰ কামখিনি ভালকৈ কৰিম, হ'বনে? সকলোকে কৈছোঁ, কেতিয়াও নিজৰ যিটো কনফিডেণ্ট, সেই কনফিডেণ্টটো কেতিয়াও নেহেৰুৱাবা দেই, সেইটো আটাইতকৈ ডাঙৰ কথা, হ'বনে? এখন মঞ্চত যেতিয়া থিয় হ'ম, মোৰ যিখিনি কথা ক'ব লগা আছে মই সেইখিনি কথা ক'ম, সেইটো কাৰণে আহিছোঁ। সেইটো মনোভাৱ সদায় ৰাখিবা, ভয় নকৰিবা কোনেও, হ'বনে? আহা, কোন আছিলা? ন নম্বৰ। এয়া আমাৰ সন্মুখত ন নম্বৰ প্ৰতিযোগী। ধন্যবাদ। শুভ সন্ধ্যা আপোনালোক সকলোলৈকে হৰ্ষোদ্ধ প্ৰণাম জনাইছোঁ। মই তৈল্যনগৰী দুলীয়াজানৰ নিবাসী শ্ৰীযুত হেমন্ত গগৈ আৰু শ্ৰীমতী মেঘালী গগৈৰ কন্যা বিদিশা গগৈ। মই কেন্দ্ৰীয় বিদ্যালয় দুলীয়াজানৰ অষ্টম শ্ৰেণীৰ ছাত্ৰী। মোৰ ৰুচি, মই গান গাই ভাল পাওঁ, কবিতা আবৃত্তি কৰি ভাল পাওঁ আৰু বিহু নাচি খুবেই ভাল পাওঁ। যিহেতু বিহুৰ বতৰ, আজি মই এগৰাকী নাচনী হৈ আহিছোঁ। ধন্যবাদ। এয়া মঞ্চত প্ৰতিযোগী ক্ৰমাংক সংখ্যা দহ। তুমি অকণমান ইফালে আহা, তেতিয়া তোমাক বিচাৰকে দেখি থাকিব। নমস্কাৰ মোৰ নাম শ্ৰীমতী কৃতিষ্ণা গগৈ, মই ভাদৈমণিল ইংলিছ হায়াৰ ছেকেণ্ডেৰী স্কুলৰ সপ্তম শ্ৰেণীৰ ছাত্ৰী। মই আজি মুগাৰ সাজ পৰিধান কৰি আহিছোঁ। মোৰ অভিৰুচি বুলি ক'বলৈ গ'লে নাচি
কবিতা আবৃত্তি করি আর ছবি আঁকি খুবই ভাল পাও। ধন্যবাদ ধন্যবাদ জানাইছো। এয়া আমার সমাজত প্রতিযোগী সংখ্যা 11। নমস্কার শ্রদ্ধার বিচারক মণ্ডলী আর উপস্থিত রাইজ, পোনপ্রথমে মই রঙালী বিহু আর অসমীয়া নববর্ষর আন্তরিক শুভেচ্ছা জ্ঞাপন করছো। মই বৰুৱা তিনিআলিৰ জীয়ৰী শ্ৰীমতী গৰিমা নন্দিনী হাজৰিকা। মই দিল্লী পাব্লিক স্কুল দুলিয়াজানৰ সপ্তম শ্ৰেণীৰ ছাত্ৰী। মই আজি অসমীয়াৰ মান বিহুৰ সাজ পৰিধান কৰিছোঁ। ধন্যবাদ, শুভ সন্ধিয়া, জয় আই অসম। মাজলৈ আহা। নমস্কার, মোর নাম শ্রীমতী ময়ূরী বরা। পোনপ্রথমে মই সকলকে রঙালী বিহুর শুভেচ্ছা জানাইছো। মই পশ্চিম জালনী প্রাথমিক বিদ্যালয় চতুর্থ শ্রেণীর ছাত্রী। মই নাচি ভাল পাও। আজি মই অসমীয়া সাজ পরিধান করে আহিছো। মোর বয়স 9 বছর। ধন্যবাদ ধন্যবাদ। এবার প্রতিযোগী সংখ্যা 14, তেখেতক আগুয়ে আহিবার বাবে অনুরোধ জানাইছো। ধন্যবাদ। নমস্কার উপস্থিত দর্শকবৃন্দ আর বিচারক মণ্ডলীলৈ মোৰ তৰফৰ পৰা শুভ সন্ধ্যা জ্ঞাপন কৰিছোঁ আর ৰঙালী বিহুৰ উলগ জনাইছোঁ। মই শ্রীযুত সঞ্জয় বৰুৱা আর শ্রীযুতা মমী বৰুৱাৰ কন্যা বিপাংশী বৰুৱা। মই দিল্লী পাব্লিক স্কুলৰ জ্যেষ্ঠ মানৰ ছাত্রী। মই নাচি মডেলিং কৰি আর কবিতা আবৃত্তি কৰি খুবেই ভাল পাও। মই আজি পিন্ধি অহা সাজযোৰ টাই আহোমৰ সাজ মই পৰিধান কৰিছোঁ। ধন্যবাদ। রং বৈ বৈ। ধন্যবাদ। এবার আমার মাজত আছে প্রতিযোগী সংখ্যা 15। তুমি মাজলে আহামা। আরকন মাজলে আহা, তোমাক দেখি থাকিব তেতিয়া সারে সব ধুনিয়াকে। তোমার নামটো কোৱা, কোন স্কুলত পঢ়ি আছা কৈ দিয়া। হয়া স্কুল কা নাম? হয়া। মই ওচৰত গৈ পেলাই কৈ আছোঁ তোমাক। তো শুভকামনা জানাইছোঁ সকলোকে, তেখেতলৈ আৰু তেখেতৰ পেৰেণ্টছৰ কাৰণেও। এইগৰাকীৰ কাৰণে কিন্তু এটা হাত চাপৰি হ'ব লাগে, আৰু ডাঙৰকৈ হ'ব লাগে। উৎসাহ আৰু উদগনিয়ে মানুহৰ জীৱনটো সুচাৰুৰূপে পৰিচালিত কৰিবৰ পৰা সদায় আমাক আচলতে সহায় কৰে, আমাৰ মনোবল বঢ়ায়। গতিকে তেখেতলৈ মোৰ ফালৰ পৰা বহুত বহুত শুভেচ্ছা, বহুত বহুত মৰম দেই। আহা। সকলোকে বহুত বহুত শুভেচ্ছা। বিহু বলিয়া আমি ৰাইজ, আমি বিহু ভাল পাওঁ। এই বিহুৰ এই সুন্দৰ মঞ্চখনত আজি আপোনালোকে আহি পেলাই যি প্ৰদৰ্শন কৰিলে, এয়া আপোনালোকে চিৰস্থায়ী হৈ ৰওক সকলোৰে কাৰণে। তাৰ বাবে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। আৰু সকলো প্ৰতিযোগীকে মই ভিতৰলৈ যাবৰ বাবে অনুৰোধ জনাইছোঁ।